再厉害！不了！我的命！啊！চিন্ময়তৰ পইচাটো দিবি আকৌ তই আৰে দিম সব মিলাই পেলাই সবকে পইচাটো অঁ দি দিবি ঐ চা নিজৰে খাবৰ নাই কিন্তু দামী কুকুৰ পুহিছে আৰে সেই দামী কুকুৰ পুহিলে কি হ'ব তাৰ আচল মুধস্তই নাই সমাজে তাক ইমান বেয়াকৈ কয় তথাপিও তাৰ লাজ নাই সেইবাবে এইটো মানুহৰ সংগ নাই কুকুর পুহিলে কিডাল হব আরে কুকুর পুহি ধনী মানুহৰ পৰিচয় দিছে কিতে সমাজে ভালেই পায় হে বাদ দে এইবিলাক কথাত মাথা মাৰি লাভ এই বল তয়ো কিন্তু বৰ দামী বস্তু খাও দেই আধা দৰমহা তোৰ নামতে গৈছে আৰু হা কষ্টনো কাৰ কাৰণে কৰিছো তোৰ কাৰণেতো কৰিছো খা মই অলপ কাম কৰো দেই হেল্ল' ক ইয়াৰ আজি চেকআপ আছিল নহয় পইচা আছেনে নাই আছে বাৰু আচ্ছা সোনকালে আহ তই এটা কাম কৰ কাগজ পত্ৰখিনি তই ৰেডি ৰাখিবি মই ওলাই গৈ আছোঁ দে হ'ব দে সোনকালে আহ অঁ ঠিক আছে নহ'ব এনেকৈ নহ'ব তোৰ যদি কাম কৰিব মন নাই তই চিধা ঘৰলৈ পুনা
সদা সদায় মাল খাবি, মোৰ বস্তু নষ্ট কৰিবি, উৎপাত কৰিবি, এনেকৈ নহ'ব। যা কতনো সদায় সদায় কালিহে কালি যোৱা সপ্তাহত যে বেটেৰীটো চাৰ্জৰ লগাই জ্বলাই ফেলিছিলি সেইটো কি? সেয়া কিবা মদখোৱাৰ কাৰণে হৈছিল নেকি? কাৰণ যিয়ে নহওক জ্বলালিতো তয়ে। এ আপুনি বৰ কামুৰি থাকেহে, এটা কাম কৰিব, মোৰ দৰমহাৰ পৰা কাটি ল'ব, দিছি চব কুচৰ্গা কৰি। থলামাৰি চিনি পাওঁ, ঐ থলামাৰি চিনি পাওঁ, দৰমহাৰ পৰা কাটি ল'ব, যিমান মান কাটিব আছে কাটিব গ'লে তই এবছৰমান দৰমহা নাপাওঁ। কথা ক'ব আহিছে কি? আৰু শুন, এইবাৰৰ পৰা যদি কিবা খেলি মেলি কৰ নহয় চাবি কিন্তু। তাৰ নাম নাজানো, বেছি উৎপাদিছে। ইহঁত আহিলে আহিছে এবাৰ, তাতো গায়ে বেয়া, দেখা দেখি নাই এতিয়ালৈকে। তোক কিন্তু সঁচা কথা কৈছোঁ দে হিমন্ত, এই যদিহে কিন্তু কেতিয়াবা মোৰ হাতত বেয়াকৈ মাৰ খাব কিন্তু, বেছি চৰিছে সেই দিনে দিনে। এই হ'ব আৰু, ইমান খং কৰিব নাপায় নহয়। ফুকন নামচোন, শুনকচোন, কথা এটা আছিলে, পইচা অলপ লাগিছিলে। আই পিনা, এনেইতো দৰমহা কিমান পা জানো নহয়, সিদিনানি সিদিনানি প্ৰায় শেষে। আৰু মই চিয়ৰ জানো তোৰ নিজৰ কাৰণে পইচা নালাগে, আকৌ চাগে কাৰোবাক সহায় কৰিব হ'ল। মিণ্টুৰ চেকআপ আছে, তাৰ ওচৰত পইচা নাই। কিয় সেই দৰমহা নাপায়? সকলোৰে দায়িত্ব যদি তই মোৰ প্ৰতি লওঁ। আৰে মোৰ বিপদ হ'লেও সি সহায় কৰিব নহয়। হ'ব হ'ব, তোৰ সদায় একেই লেকচাৰ, অলপ নিজৰ কথা ভাবিবলৈ ল। কিন্তু আজি লাষ্ট, আজিৰ পৰা কিন্তু মোৰ দিয়াত নাই। হ'ব আহোন, ফিগৰখন 3টা বজাত ডেলিভাৰী দিব লাগিব, মনত আছে মোৰ। সেইবোৰ যে মনত থাকে মই এনেও জানো, কিন্তু বাকীবোৰহে পাহৰক। তোৰ আমাই মাতিছে, তোৰ বোলে বহুদিন খবৰ কাটি নাই, পাৰ যদি এপাক মাৰিবি। হ'ব এনেই সময়ৰ অভাৱ, তাতে আকৌ দৌৰা দৌৰি কৰি ফুৰিছ হা? ই দৌৰাতহে মই দৌৰিছোঁ, ই দৌৰাতহে দৌৰিছোঁ। আৰু কক যা, কথা ক'ব আহে। দেউতা, মই আজি ঘৰ যাব নোৱাৰিম। এইটো আকৌ কেনেকুৱা কথা? পৰীক্ষা শেষ হোৱা এসপ্তাহ হ'ল, এতিয়াতো ঘৰলৈ আহা। এই বুঢ়া বাপেকটো একেবাৰে পাহৰিয়ে গলি ন? দেউতা ঠিক আছে বাৰু, হ'ব হ'ব, কিন্তু বেছিদিন নহয়। হ'ব দিয়া, ৰাখিছোঁ এতিয়া। ঠিক আছে বাৰু, ৰাখিছোঁ। ছাৰ চৰি দেউতা। মহাজন দেউতা, দুশ্ৰেণী পঢ়িলি বুলিয়েই আমাৰ পৰম্পৰাৰ ৰীতি নীতি পাহৰি এই বিজতৰীয়া সম্বন্ধবোৰেৰে মোক নামাতিবি। পাহৰি নাযাবি, তোৰ বাপেৰে মোৰ পৰা টকা ধাৰ লৈ তোক পঢ়ুৱাইছিল। বাপেৰো মৰিল, তোৰ পঢ়াও আধাতেৰো। গতিকে তই মোৰ ঘৰত কাম কৰিয়েই ধাৰখিনি মাৰিব লাগিব, বুজিছ নহয়? হয় মহাজন দেউতা। মোৰ ঘৰত থকা সময়খিনিত তই মোৰ মতেই চলিব লাগিব। এতিয়া ক, কি ক'ব বিচাৰিছিলি? মানে কোম্পানীৰ চাকৰি এটাৰ খবৰ পাইছিলোঁ, এপাক খবৰ কৰিব যাওঁ বুলি ভাবিছিলোঁ। মানে যদি চাকৰিটো পাই যাওঁ, সমস্যাবিলাকৰ অন্ত পৰে আৰু। আৰু মোৰ ধাৰবোৰ? চাকৰিটো পাই গ'লে দৰমহাৰ টকাৰে মাৰি দিব পাৰিম। ঠিক আছে যা বাৰু, কিন্তু সময়ত ধাৰবোৰ মাৰি যাবি, নহ'লে জানো নহয়। হ'ব দেউতা, মানে মহাজন দেউতা। আৰু শুনচোন, এই ৰঘুনাথক কবি, সি মলা ধপাত বেয়া দিয়া হৈছে আজিকালি। গোটেই পৃথিৱীয়ে চিগাৰেট ধোপাৰ সময়ত মই হুকা টনা মানুহ, সোৱাদটোতো লাগিবই। বাৰু
ককোয়া ওরা মহা হয় বৃন্দ কি কলেনো ডাক্তারে নতুনকে টেস্ট কিছুমান দিছে আ কি হইছে ধৰিব পৰা নাই এ কোৱা নাই ইয়ার এগৰি মালটো বেছিকে দি আছিল নহয় গ্যাস্ট্রিক এ এই কাৰণে কম গুকান ফলৰে খাব লাগে তই চাই থাক সব টেস্ট কৰাবি গ্যাস্ট্রিকে উলাব তার হ্যাঁ এনে তো ডক্টৰি কিটা পাস কৰিলি হ্যাঁ ওই মেডিসিন খিনি কিন্তু সময় মতে খাবি হ'ব দে ওই ৰেন্সপাত দেচোন আৰু শুন আগতে গাড়ীখনকে ভালকে ভাল কৰিবলৈ শিক ডক্টৰ নহলেও হ'ব কি ডক্টৰে দেচোন খালি মানুহৰ নহয় গাড়ী এটাই সমস্যা ই বেয়া ডক্টৰ নকল মাৰি পাছ কৰিছিল নেকি কি যে জমনি ঐ তই আজি কাম কৰিব নালাগে আজি ৰেষ্ট ল বাৰু হল হবতো লাগে উঠোন উঠ বল দেরিয়ে হল আজি বল হব দে মই ঠেলিছো নাম গেৰেজেন পাইছো বল বল জলদি বল বল ঐ মেকানিক মেকানিক ঐ ছোৱালী চ চ চ এই কাম কৰ দাদা স্কুটিখন অলপ বেয়া হৈছে চাই দিব নেকি চাবি আজিকালি স্কুটিও ঠিক করা হল নাকি তাকে থ্যাংক ইউ হয়ে গেল কিন্তু পয়সা এখানে কামর কারণে পয়সা দিব লাগে নাকি থব দিয়া দাদা আমি এইফালে আহিলে আপনাক দি দিম দিয়ক নিদিলেও হব দে বুঝছ চালক
আমার শুনেছো নাহিয়ে নাপালে আইব আইব মই কৈছো আসলে আইব ওলাইছিল মই মানা কৰিলো মানে গ্ৰেজত গাড়ী কেবাখনো আছিল তো ভাল কৈ থাকোঁতে দেৰি হ'ল তাতে আকৌ সি ইমান দূৰ আহিব বাইক চলাই আকৌ ঘৰলৈ যাব সেয়ে মানা কৰিলো কালি দিনত আহিব কৈছো শুনেছোন ইয়াতে থাকি ল'ব পাৰে বাপেকে বৰ কষ্ট কৰি ঘৰটো বনোৱা মাক বাপেকৰ স্মৃতি ঘৰটোত জড়িত হৈ আছে সেয়ে আহিব বিচৰা নাই সঁচাকে বৰ ভাল ল'ৰা আল্লাই চাগে সেইকাৰণে আমাক সন্তান দিয়া নাই তাৰ নিচিনা ল'ৰা এটা দিয়াৰ বাবে আপুনি সোনকালে কামখিনি কৰক মই ভাতৰ যোগাৰ কৰোঁ কিনো ক'ম আৰু এখেত যোৱাৰ পৰা সকলো সলনি হৈ গ'ল তেওঁ থকালৈকে মই এইবোৰত একেবাৰে সোমাব লগা হোৱা নাছিল কিন্তু এতিয়া প্ৰতিটো কথাতে সোমাব লাগে ছোৱালীজনীও থাকে বাহিৰত তাই ইয়াত থকাহেঁতেনো মোৰ বহুত সহায় হ'লহেঁতেন জানা এতিয়া যে কাক কোৱে বিশ্বাস কৰিব নোৱাৰি ভাল ল'ৰা এটা পোৱাহেঁতেন গোটেই দায়িত্বখিনিকে এদি দিলোহেঁতেন ঠিক আছে দিয়া লগ পাম এতিয়া ৰাখোঁ